সকলকে নমস্কার জানাই আরম্ভ করেছো। মই সাদুল্লাহ শেখ, 2410 অবলেক বি নং ধীরগাঁ বরগলা এলপি স্কুল, সাপোর্ট ব্লক, ডিস্ট্রিক্ট ধুবরী। হাতক ধুনীয়াকৈ সজাই তোলা হৈছে গুণোৎসৱৰ বাবে। আমাৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে মাকেইটাৰ নাম লিখা আছে, লগত নাম ল'ৰা ছোৱালী ৰেডি কৰা কাম কৰি আছে। ল'ৰা ছোৱালীয়ে ফুল কৰে চাব পাৰে আপোনালোকে। ক্লাছৰুমত এটা আটক ধুনীয়া সুন্দৰকৈ সজাই তোলা হৈছে আমাৰ। দেখাই আছো আপোনালোকে ভাবিলে আচৰিত লাগে, ল'ৰা ছোৱালীবিলাকে ইমান ধুনীয়াকে সজাইছে। এতিয়া আপোনালোক দেখাব বিচাৰি আছো ৱাল পেপাৰ, ৱাল মেগাজিন, ৱাল প্লাষ্টিক, ৱাল মেগাজিন, এই ল'ৰা ছোৱালী।